নমস্কাৰ ইয়াৰ আগৰ খণ্ডত আমি চাইল্ড আৰ্ট অৰ্থাৎ শিশুকলাৰ বিষয়ে কিছু কথা আলোচনা কৰিছিলোঁ আমাৰ শ্ৰদ্ধেয় মুনীন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্য ছাৰৰ সৈতে আজি ছাৰ আমাৰ মাজত আকৌ উপস্থিত আছে আজি আমি সমন্বিত বিষয় হিচাপে কলা শিক্ষা এই বিষয়ে কিছু কথা ছাৰৰ লগত আলোচনা কৰিম আৰু ছাৰ আপোনাক আমাৰ ষ্টুডিঅ'লৈ আকৌ আদৰণি জনাইছোঁ নমস্কাৰ ছাৰ ছাৰ ইয়াৰ আগৰ অনুষ্ঠানটোতো আমি যথেষ্টখিনি কথা আপোনাৰ পৰা জানিলো সমন্বিত বিষয় হিচাপে কলা শিক্ষা ছাৰ আপুনি এই মানে ফিল্ডত যথেষ্টখিনি কাম কৰিছে এতিয়া অন্তৰ্ভুক্তিকৃত বিষয় হিচাপে শ্ৰেণী কোঠাত কলা শিক্ষাৰ প্ৰয়োজনীয়তা কি বুলি ভাবে খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন দেই আজিৰ তাৰমানে শিকন শিকন দিশত মানে সমন্বিত বিষয় হিচাপে কলা শিক্ষাৰ অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা এটা আছে আৰু বিশেষ এই কথাখিনি শ্বেয়াৰ কৰিবলৈ গৈ মই আপোনালোকক কথা এটা কওঁ বজাৰ অকণমান ব্যৱহাৰিক কিছু কথা বতৰালৈকে আপোনালোকক লৈ যাওঁ যদি বজাৰত যায় আপুনি দেখিব মোটামুটি আমি তাক মেজিচিয়ান বুলিয়েই কওঁ তেখেতক প্ৰথম অৱস্থাত দেখিব এটা ডম্বৰু বজাই আছে এই ডম্বৰুৰ শব্দটো শুনি দুই চাৰিজন এনেকে মানুহ গৈ আছে তাৰপিছত এই ঢুলকিটো লয় ঢুলকিটো লৈ পেলাই এই ঢোলৰ চেৱে চেৱে এই নাচ নাচৰ আৰম্ভ কৰে তাৰপিছত ব্লেকবোৰ্ডখনত কিবা কিবি আগভাগ কৰে তাৰ পাছত ধীৰে ধীৰে দেখা গৈছে এটা কণী দহটা কৰি দিলে সাপ এডাল খাই নোহোৱা কৰি দিলে গতিকে আৰু এইদৰে কিছু সময় যোৱাৰ পাছত মোটামুটি ধৰক এশ ডেৰশ মোটামুটি এটা যেতিয়া মানুহ গোট খায় শেষৰ ফালে এটা টেমাত তেওঁ কি কৰে কিছুমান মাদুলি উলিয়াই দিয়ে আৰু দেখা গৈছে সেই টেমাটোত থকা মাদুলিখিনি খুব কম সময়ৰ ভিতৰত তাত গোট খোৱা মানুহখিনিয়ে সেইটো ক্ৰয় কৰি শেষ কৰি পেলাইছে মেডাম আপোনালোকে মোক কওকচোন যে সেই যাদুকৰজনৰ মেজিচিয়ানজনৰ মূল উদ্দেশ্যৰ কি মূল উদ্দেশ্যটো হ'ল মাদুলি বিক্ৰী কৰা তেতিয়াহ'লে তেওঁ বজাৰখন আৰম্ভ হোৱাৰ লগে লগে এই যে মাদুলি ব্লেকবৰ্ডৰ আগভাগ ঢোলকিটো তাৰপিছত আপোনাৰ হাৰমনিয়ামটো বা আপোনাৰ এই যে কণী এটাক দস্তা কৰা বা সাপ এডাল নোহোৱা কৰি দিয়া এই ধৰণৰ ক্ৰিয়াকলাপ বা এক্টিভিটিজবিলাকৰ কি প্ৰয়োজন আছিল এই আটাইবিলাক হ'ল একোটা মটিভেশ্যনেল টেকনিক তাত গোট খোৱা মানুহখিনি আৰু তেওঁলোক মটিভেট হৈছে কাৰণেহে শেষত তেওঁলোকে মাদুলিটো কিনিছে এতিয়া আমি নিশ্চয় এটা কথাত একমত হ'ব পাৰোঁ যে এই মাদুলিটো হ'ল আমাৰ পাঠ্যপুথিৰ কোনোবা এটা লেচন লেচন বা লেচনটোৰ জৰিয়তে দিবলৈ যোৱা এটা মেছেজ এতিয়া পোনপটীয়াকৈ তেওঁ যিদৰে মাদুলিটো উলিয়াই দিয়া হোৱা নাছিল ক্লাছৰুমত টিচাৰে গৈ কি পঢ়াব যিবিলাক কথা প্ৰফেচাৰ জছপালেও পাইছে শান্তি নিকেতনত থাকোঁতে মই প্ৰফেচাৰ জছপালক তিনি চাৰিবাৰ লগ পাইছোঁ তেওঁৰ ক্লাছ মই কৰিছোঁ তেখেতে বাৰে বাৰে সেই কথাটোৱে কয় যে তুমি যিটো পঢ়ুৱাবলৈ আহা যিটো পাঠ প্ৰদান কৰিবা সেইটো আহিয়েই ডাষ্টাৰ আৰু চক মাটিডাল ইউজ কৰি ট্ৰেডিশ্যনেল আমাৰ যিটো প্ৰচেছ আছে মানে তাতে অনুশীলন ঊনৈছ তোমালোকে অমুকখন কিতাপৰ এইটো অনুশীলন উলিয়াই লোৱা তাৰ পৰা আৰম্ভ কৰে কিয় আমি যিটো বিষয় পঢ়াবলৈ গৈ আছো যিটো পাঠ প্ৰদান কৰিবলৈ গৈ আছো তাৰ যিখিনি হাৰুৱা কথা ব্যৱহাৰিক জীৱনত কেনেকে সেই কথাখিনি ৰিলেটেড আমি যদি অকণমান প্ৰিভিয়াছলি নলেজ লওঁ তাৰপিছত যদি আমি সোমোৱাওঁ তেতিয়াহ'লে যথেষ্ট কনষ্ট্ৰাকটিভ এটা ৱে পাব ল'ৰা ছোৱালীয়ে তাত সোমাবৰ কাৰণে কাৰণ কলা শিক্ষা কিদৰে আহিছে মাদুলিটো বিক্ৰী কৰিবৰ কাৰণে তেওঁ কিহৰ সহায় লৈছে নৃত্যকলাৰ সহায় ল'লে তেওঁ নাচিছিল তেওঁ হাৰমনিয়াম ঢুলকিৰ সহায় লৈছিল সংগীতৰ কথা আহিল ব্লেকবৰ্ডৰ কিছুমান কাৰ্টুন টাইপৰ আছিল চিত্ৰকলাৰ সহায় ল'লে আৰু তেওঁ অভিনয় কৰিলে হা আৰু শেষত কি কৰিলে সাপডাল খাই দিয়া বা কণীটো এটা দস্তা কৰি দিয়া এইবিলাক যাদুকলাৰ সহায় ল'লে
গতিকে মাদুলিটো বিক্ৰী কৰাৰ কাৰণেও তেওঁ কি কৰিলে কলাৰ এই যে ভিজুৱেল হওক পাৰফৰ্মিং হওক বা কথা কেনেকে কৈছে ক্ৰিয়েটিভ লিটাৰেচাৰৰ কথা আছে পাৰফৰ্মিং আৰ্টৰ কথা আছে কথা কোৱাটো এটা পাৰফৰ্মিং আৰ্ট কেনেকে কথাটো কৈছে তেওঁৰ ভাৱটো কেনেকে এষ্টাব্লিছ কৰিব কেনেকুৱা ধৰণৰ কলা সুলভ গুণাগুণতাৰে এই ধৰণৰ কথাবিলাক আহিব যিদৰে মাদুলিটো বিক্ৰী কৰাৰ কাৰণে আমি একমতত উপনীত হলো যে কলাৰ বিভিন্ন দিশবিলাকৰ সহায় লৈছিল ঠিক তেনেদৰে আপুনি ক্লাছৰুমত যেতিয়া এটা পাঠ প্ৰদান কৰিবলৈ যাব সেই পাঠটোৰ যিখিনি কথা আছে ব্যৱহাৰিক দিশত সেইখিনি কেনেকে ৰিলেটেড সেই সম্বন্ধে ষ্টুডেণ্টক লৈ যাওক চাওক বাইদেউসকল আজি একবিংশ শতিকাত শিল্প প্ৰযুক্তিৰ যিটো বিকাশ সেই বিকাশ আৰু আমাৰ জীৱনশৈলীটো দুটা পৃথকধৰ্মী কথা নহয় কাৰণ আমি আমাৰ জীৱনশৈলীটোৰ সতে ওতঃপ্ৰোতভাৱে জড়িত এই কলাৰ দিশবিলাকো যদি কলাত্মক কোনো ধৰণৰ এটা সোৱাদ বা তেনেকুৱা ধৰণৰ ধাৰণা নোহোৱাকে আমি জীৱনটোক আগবঢ়াই লৈ যাব বিচাৰোঁ তেতিয়াহ'লে আমাৰ এক্টিভিটিছবিলাকো কোনেও একচেপ্ট নকৰিব কাৰণ ল'ৰা ছোৱালীবিলাক বিদ্যালয়লৈ অহাৰ আগতে আজি দেখিছে হাতে হাতে এণ্ড্ৰইড মোবাইল আজি আপুনি দেখিছে টু ডাইমেনশ্যন ইভেন আমাৰ আৰ্টিষ্টবিলাকৰ আমাৰ প্ৰব্লেম হৈ গৈছে টিভিত যিদৰে ডিজিটেল ৰিজাল্ট এটা বিচাৰিছে আমাৰ পেইণ্টিংবিলাকতো আৰু টু ডাইমেনশ্যন আমি পেইণ্টিঙক এতিয়া থ্ৰী ডাইমেনশ্যনেলি আমি ভাবিব লগা হৈছে কাৰণ এটা সময়ত কেমেৰা আৱিষ্কাৰ হোৱাৰ আগতে চিত্ৰকলা এই যিমানবিলাক আৰ্টিষ্ট আছিল হা তেওঁলোকে যিটো দেখিছে হুবহু তেওঁলোকে অনুকৰণ কৰি ছবি আঁকিছিল যেতিয়া কেমেৰা আৱিষ্কাৰ হ'ল কেমেৰা আৱিষ্কাৰৰ লগে লগে আৰ্টিষ্টসকলৰ মাজতো বিপ্লৱ আৰম্ভ হ'ল তেওঁলোকে অকণমান নিজা ববিয়াকে চিন্তা কৰিবলৈ ধৰিলে যিটো বস্তু কেমেৰাই নোৱাৰে আজি কম্পিউটাৰে কম্পিউটাৰে স্কাল্পচাৰ বাহিৰ কৰি দিছে ইমান গতিকে আমি এনেকে কিবা কিবি কাম কৰিব লগা হৈছে যিটো হয়তো কম্পিউটাৰে কৰিব নোৱাৰে থ্ৰী ডাইমেনশ্যনেল কথাবিলাক আমি ভাবিব লাগিব সেইকাৰণে স্কুলত অহাৰ আগতে বিদ্যালয়ত অহাৰ আগতে তেওঁলোকে ইমান কালাৰফুল এণ্ড্ৰইড মোবাইল পাইছে তেওঁলোকে কম্পিউটাৰ পাইছে তেওঁলোকে টেবলেট পাইছে সুন্দৰ কালাৰফুল টিভি পাইছে ইমানবিলাক কথা ছাবকনচিয়াছ মাইণ্ডত লৈ যেতিয়া এটা বিদ্যালয় নামৰ ফ্ৰেমত তেওঁলোকে সোমাই যায় শিক্ষকজনে যদি কোনো ধৰণৰ তেনেকুৱা কালাৰফুল অবজেক্টৰ সহায়ত পাঠ প্ৰদান কৰিবলৈ নগৈ ট্ৰেডিশ্যনেলি সেই ৰামৰ হাতত দহটা মাৰ্বল আছিল লক্ষ্মণৰ হা কেইটা নিলে তিনিটা নিলে তাৰপিছত কেইটা থাকিল সেইদৰে যদি তেওঁ বিয়োগৰ ধাৰণা দিবলৈ যায় যদি ব্লেকবৰ্ডত অকল চক মাটি আৰু দাস্তানডাল লৈ পেলাই যোগ বা বিয়োগৰ ধাৰণা দিবলৈ যায় তেতিয়াহ'লে ল'ৰা ছোৱালীয়ে সেইটো একচেপ্ট নকৰিব ইভেন বয়সস্থ যিবিলাক টিচাৰ আজি মই প্ৰায় 28 বছৰ শিক্ষকতা কৰিলোঁ বহুত মই টিচাৰ পাইছোঁ বয়সস্থ টিচাৰবিলাকে আজি এতিয়া ধৰক 100 টিচাৰ মোৰ থাকে মই দেখিছোঁ ক্লাছৰুমত তেওঁলোকে প্ৰত্যেকে এণ্ড্ৰইড মোবাইল লৈ ব্যস্ত মই তেওঁলোকক বেয়া পোৱা নাই কাৰণ এণ্ড্ৰইড মোবাইলটোৱে তেওঁলোকৰ গ্ল'বেলাইজেশ্যনৰ কথা আহিছে গোটেই বিশ্বখনক তেওঁলোকে হাতখনত পাইছে গতিকে তেওঁলোকে কিয় পাইছে সেইটোৰ লগত ৰিলেট কৰি মই এনেকে লেচনটো আগবঢ়াই নিব লাগিব এণ্ড্ৰইড মোবাইলৰ পৰা ভিজুৱেল আৰু পাৰফৰ্মিং দুয়োটা এয়া দিশত তেওঁলোকে যেনেকে এটা ছেটিছফেকশ্যন পায় তেনেধৰণে আমি ছেটিছফেক্টৰী কিছু এক্টিভিটিজৰ সহায় ল'ব লাগিব যাতে কালাৰফুল মোবাইলটোৰ সমান্তৰালকৈ মোৰ শিকন শিকন দিশটোকো কিছু গ্ৰহণীয় হ'ব গতিকে অত্যন্ত অত্যন্ত গুৰুত্বপূৰ্ণ সমন্বিত বিষয়ত আৰু কিছু কথা ক'ব লাগিব অকল সেইটোৱে নহয় পাৰফৰ্মিঙৰ কথা আজি ক্লাছ 8-9 এনেকুৱা কিছু প্ৰব্লেম আছে আপুনি দেখিব যিবিলাক প্ৰব্লেমছ হয়তো আমি পোনপটীয়াকৈ ষ্টুডেণ্টক বা ট্ৰান্সপাৰেণ্টলি ক'ব টান পাওঁ তেনেকুৱা ধৰণৰ কথাবিলাক আমি যদি ৰোল প্লেৰ সহায় লওঁ আজি HIVৰ প্ৰব্লেম হৈছে আজি AIDSৰ প্ৰব্লেম হৈছে আজি পপুলেশ্যনৰ গতিকে আমি কি কৰিব লাগিব অকল বুক অৰিয়েণ্টেড চৌকল কিছু নলেজত নিনি পেলাই আমি কলাৰ জৰিয়তে যিহেতুকে অলৰাউণ্ড ডেভেলপ হয়
তেনেকুৱা ধৰণৰ ডেভেলপ এক্টিভিটিজৰ জৰিয়তে যদি আমি সিখন সিখন দেশত অত্যন্ত গুৰুত্ব দিওঁ, তেতিয়াহ'লে দেখিব আজি সমাজত যি ধৰণৰ প্ৰব্লেম আহিছে, আমি টেৰৰিজিমৰ প্ৰব্লেমৰ পৰা আদি কৰি কওঁ বা অন্যান্য বহু বেয়া কাম হৈ আছে, এইবিলাক অন্তত তেওঁলোকে এভইড কৰিব আৰু ক্লাছ ৰুমত সেই কথাবিলাক ইজিলি, কাৰণ প্ৰতিটো ল'ৰা ছোৱালীয়ে কি হয় নাটক ভাল পায়, কবিতা আবৃত্তি কৰি ভাল পায়, সিহঁতে ছবি আঁকি ভাল পায়, এনেধৰণৰ প্ৰচেছৰ সহায় ল'লে সিহঁতে বহু কথা বুজি পাব। কেতিয়াবা ছবি আঁকিবলৈ দিয়ক, কেতিয়াবা আপুনি সিহঁতক নাটক কৰিবলৈ দিয়ক, সিহঁতক আপুনি গান গাবলৈ দিয়ক, কিন্তু সেইবিলাকৰ মাজেৰেই কিন্তু আমি যিটো মেছেজ দিবলৈ গৈ আছো সেইটো কিন্তু সিহঁতে ধুনীয়াকে আয়ত্ত কৰিব পাৰিব। আৰু সেই ক্ষেত্ৰত মই অকল ময়ে নহয়, ৰাষ্ট্ৰীয় শিক্ষা আৰু গৱেষণা পৰিষদেও অধিক গুৰুত্ব দিছে যে কলা শিক্ষাৰ জৰিয়তে আপোনালোকে শিকন শিকন দিশত অত্যন্ত গুৰুত্ব দিয়ক আৰু ল'ৰা ছোৱালী বা ছাত্ৰ ছাত্ৰীকো তেনেদৰে আগবঢ়াই নিবৰ কাৰণে চেষ্টা চলাওক। আপুনি যিখিনি কথা ক'লে মই ভাবো এইখিনি কথা আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে শুনি যদি শুনিছে তেওঁলোকে বহুত উপকৃত হ'ব। কিন্তু এটা কথা ছাৰ, আমি সাধাৰণ আমাৰ শিশু যাক আমি নৰ্মেল চাইল্ড, তেওঁলোকৰ কাৰণে বাৰু আমি কলা শিক্ষা, পাৰফৰ্মিং আৰ্টছ গোটেইখিনিয়ে তেওঁলোকক বহুত সহায় কৰিব, কিন্তু যিসকল বিশেষভাৱে সক্ষম শিশু শিশু আছে যাক আমি ডিফাৰেণ্টলি এবল্ড বা কি কওঁ আমি দিব্যাংগ বুলি কওঁ, তেওঁলোকৰ ক্ষেত্ৰত কলা শিক্ষা কেনেধৰণে আপুনি কলা শিক্ষা জড়িত কৰিব তেওঁলোকৰ শিক্ষণ শিকণৰ ক্ষেত্ৰত? আৰু মানে আমি জানো আপুনি এই ক্ষেত্ৰত যথেষ্টখিনি কাম কৰিছে, এই বিশেষভাৱে সক্ষম শিশুসকল অৰ্থাৎ দিব্যাংগসকলৰ কাৰণেও আপুনি কিছুমান নিজস্ব ধৰণৰ সৃজনীশীল প্ৰতিভাৰ যোগেদি কিছুমান কাম কৰিছে, সেই বিষয়ে অকণমান ক'ব নেকি? খুব ভাল প্ৰশ্ন, মোৰ ভাল লাগিছে। এইকাৰণে মই যিখিনি কথা ৰাইজক ক'ব বিচাৰো, আপোনাৰ দুয়োগৰাকীয়ে সেই প্ৰশ্নবিলাক সুধিছে আৰু মানে বিচৰা প্ৰশ্নবিলাক সুধিলে ভালো লাগে। দিব্যাংগসকলক লৈ পেলাই মোৰ এটা চেলেঞ্জ আছিল, মই প্ৰায় 25 বছৰ ধৰি কামৰূপ ডায়েট জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানত মই চাকৰি কৰিছিলোঁ আৰু এতিয়া প্ৰমোশ্যনৰ কিবা এটা সূত্ৰে মই গোৱালপাৰালৈ গৈছোঁ। এবাৰ কি হ'ল, মানে তেওঁ অকণমান চকুৰে দেখা অলপ অসুবিধা হয়, হা 28 জন ষ্টুডেণ্ট, তেওঁলোকে শুনে যে ভট্ট ছাৰে মানে কি আৰ্টৰ লগত জড়িত ব্যক্তিজনক চবে ভাল পায়, এয়া ভট্ট ছাৰে হওক, বৰ্মন ছাৰে হওক বা হেমাঙিনী বাইদেৱে হওক, হা চবে ভাল পায়। সিহঁতে সুধি আছে যে ছাৰ আপুনি আমাক কিয় ছবি নিশিকায়? মোৰ কাৰণে এইটো এটা চেলেঞ্জ আছিল, কাৰণ মই শান্তি নিকেতনত থাকোঁতে মোৰ গুৰু ভাৰতৰ যোৱা বছৰ তেখেতে ঢুকাইছে প্ৰফেচাৰ কে জি সুব্ৰমণিয়ম, তেওঁ সেই কামটো কৰিছিল। তেওঁ কি কৰে, কিছুমান অকণমান চকুৰ সমস্যা থকা ল'ৰা ছোৱালীক তেওঁ এই ছাগলী এটা, ধৰক ছাগলী এটা ধৰিবলৈ দিয়ে, বহুত ফূৰ্তি দেই, আপোনালোকে শুনি আনন্দ পাব, আহি পেলাই ছাগলীটো ভালকে টাচ কৰিবলৈ দিয়ে, তাৰপিছত বা গৰুটোকে টাচ কৰিবলৈ দিয়ে বা এজনে আনজনক টাচ কৰিবলৈ দিয়ে, কেতিয়াবা টাচ কৰি পেলাই ফিল কৰে, অনুভৱ কৰে, বাহ বৰ শকত, তাৰপিছত কোনোবাটো আকৌ খুব ক্ষীণ, ঠিক তেনেকে ছাগলী গৰু বা সহজতে চুই চাব পৰা তেনেকুৱা ধৰণৰ ফিগাৰ টাচ কৰিবলৈ দি মাটি দি দিয়া যায়। মাটি এটা কথা মনত, বা সৰু ল'ৰা ছোৱালীক আমি কেতিয়াবা আটাও দি দিওঁ, আজিকালি বজাৰত এনেকুৱা ধৰণৰ পুটিন পুটিন ওলাইছে, বিভিন্ন ধৰণৰ ৰং থকা যাতে শিশুক আকৰ্ষিত কৰিব পাৰে, সেইবিলাক ওলাইছে, সেইবোৰ ওলাইছে, আমি তেনেকেও দিব পাৰোঁ ল'ৰা ছোৱালীক। ৰংটো দি লাভ নাই, কাৰণ তেওঁলোকে মানে অকণমান দৃশ্যগত দিশত অকণমান যিহেতুকে সমস্যা আছে, হা এতিয়া আনন্দও পাব লাগিব নহয়, সিহঁতে দুজন দুজনকে ছাগলীটো লাগিছে, তাৰপিছত দেখিছো সিহঁতক মানে আপোনাৰ কি কওঁ এই আলতীয়া মাটি যে আছে, আলতীয়া মাটি লৈ পেলাই দিছো, মানে বিশ্বাস কৰক সিহঁতে সেই আলতীয়া মাটি মাৰি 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 এই যে ছাগলীটো চুবলৈ দিছিলো, চুই পেলাই সিহঁতৰ যিটো অনুভৱ, সেই অনুভৱৰ এটা আকৃতি কিন্তু সামগ্ৰিকভাৱে তাত
এষ্টাব্লিছ কৰিবৰ কাৰণে যথেষ্ট সক্ষম হৈছে আৰু প্ৰিন্সিপাল ছাৰে এইটো মোক যথেষ্ট ধন্যবাদ দিছিল আৰু তেওঁলোকে কৰা এনেকুৱা ধৰণৰ ভাস্কৰ্য সুলভ ত্ৰিমাত্ৰিক মাটিৰে কৰা ধাৰণাবিলাকৰ আমি এখন প্ৰদৰ্শনীও পাতিছিলোঁ আচৰিত তেওঁলোকৰ পাৱাৰ কিন্তু আপুনি বিশ্বাস কৰক সেইকেইটা দিন লগে লগে মোৰ মোবাইল নম্বৰটো লৈ লয় আমিয়ে হয়তো ভালকে মোবাইল নম্বৰটো চশমা নহ'লে আমি অকণমান ধৰা টান এতিয়াৰ বয়সত কিন্তু সেইটো তৎক্ষণাত ধৰি দিয়ে সাংঘাতিক সিহঁতৰ মানে পাৱাৰ মেজৰ পাৱাৰটো সাংঘাতিক সিহঁতৰ আৰু মোৰ সেইকাৰণে এটা চেলেঞ্জ আছিল আৰু মই এইটো দেখিলোঁ যে মানিদা বুলি কয় প্ৰফেচাৰ কে জি সুব্ৰমণিয়াম এই সুব্ৰমণিয়াম ছাৰৰ পৰা মই সেইটো মানে আহৰণ কৰিছিলো যে তেখেতে সেইটো কৰিছিল ইভেন আপোনালোকে জানে যে বিনোদ বিহাৰী মুখাৰ্জী বিনোদ বিহাৰী মুখাৰ্জী আমাৰ যেতিয়া ইন্দিৰা গান্ধী যেতিয়া শান্তি নিকেতনত আছিল ইন্দিৰা গান্ধীৰ মাষ্টাৰ মশাই আছিল হা আৰু সেই বিনোদ বিহাৰী মুখাৰ্জী অন্ধ অৱস্থাত আপুনি কলা ভৱনৰ আমাৰ যিখন কেণ্টিন আছে কেণ্টিনখনত দেখা পাব তেওঁ চকুৰে দেখা নাপালেও বিভিন্ন ধৰণৰ শ্বেপ এনেকে কাটি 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 খুব ধুনীয়াকে এখন মিউৰিয়েল বনাই থৈ দিছে অকমান সহায় কৰিছে দুই এজনে বিউটিফুল মানে বিনোদাৰ মিউৰিয়েল সম্বন্ধে মানে সেই মিউৰিয়েলখন চাবৰ কাৰণে শান্তি নিকেতনত বহুত টুৰিষ্ট আহে গতিকে মোৰ কাৰণে এইটো চেলেঞ্জ আৰু মই এইটো যথেষ্ট ফুলফিল হৈছো আন এটা কথা মই কওঁ যিবিলাক অকণমান এনেকুৱা ধৰণৰ সমস্যা আছে এই সমস্যাৰ কাৰণে মই মাজতে গুৰেশ্বৰৰ এখন এটা টিচাৰ্ছ ট্ৰেইনিং প্ৰগ্ৰেমত গৈছিলো হা তাৰে মোক এজন শিক্ষকে ঘৰত লৈ গ'ল ঘৰত গৈ পেলাই তেওঁ কি কৰিলে এখন ছবি মোক কেইবাখনো ছবি আঁকি দিলে আনি দিলে এখন ছবি মই দেখিলো দেখি পেলাই তাত দেখিছো যে এটা বাঘ এটা ল'ৰাটোৱে কিন্তু অকণমান ফিজিকেল প্ৰব্লেম এটা আছে চকুৰে ভালকে দেখা পায় হাতেৰেও ভালকে আগবাঢ় কৰিব পাৰে তেতিয়া কথা কথা ক'ব নোৱাৰে অকণমান তেওঁ এখন ছবি মোক দেখাইছে যে এটা প্ৰকাণ্ড বাঘ এটা বাঘৰ ভিতৰত এটা ক'লা ছাগলী ছাগলীটোৰ ভিতৰত সেউজীয়া ৰং তাৰে ওপৰত আকৌ তিনিটা ছাগলী পোৱালি এটা বগা এটা ক'লা আৰু এটা মটীয়া আকৌ সন্মুখত কি হৈছে এটা ল'ৰা মই পিছত গম পালোঁ আচলতে সি নিজে হা এটা ৰিভলভাৰ লৈ পেলাই বাঘটোৰ সন্মুখত থিয় দি আছে যিহেতুকে আজি এটা দীঘলীয়া জাৰ্ণিৰে আহি আহি আমি এইটো অৱস্থা পাইছোঁ হা কিছু অভিজ্ঞতাই আমাক কাৰণ এনেকুৱা নহয় যে আৰ্ট এডুকেশ্যন পঢ়ি আহিলোঁ আহিলেই যে আৰ্টিষ্ট হ'ব তেনেকুৱা কথা নহয় ই যেনেকে ধৰক আপুনি ডাক্তৰী পঢ়ি অহাৰ পিছত যথেষ্ট এটা জাৰ্ণিৰে আগবাঢ়িব লাগিব চৰ্চা কৰিব লাগিব এতিয়া এই অভিজ্ঞতাই এটা কথা শিকাইছে আমি ছবি এখন দেখিলে বা এজন মানুহৰ ফেচ ৰিডিং কৰিলে তেওঁৰ বেকগ্ৰাউণ্ড বা প্ৰেজেণ্ট হে এই কথাবিলাক আমি গম পাওঁ এতিয়া সেই যে ল'ৰাটোৱে ছবিখন আঁকিছে মই গম পালোঁ মই দেউতাকক সুধিলোঁ আচ্ছা আপোনালোকৰ ঘৰত ছাগলী আছে নেকি বোলে হয় ছাৰ কিয় সুধিলে আচ্ছা ৰ'বচোন ছাগলীজনী কি পোৱালি দিব হৈছিল নেকি বোলে এনেইটো প্ৰতি বছৰে দিয়ে প্ৰতি বছৰে দিয়ে দুই তিনিটাকে দিয়ে কেতিয়াবা ক'লা দিয়ে কেতিয়াবা বগা দিয়ে কেতিয়াবা মটিয়ালি ছাৰ তেনেকুৱাই দিয়ে এয়া আৰু ছাগলীজনীয়ে পাহাৰ আছে নেকি আপোনালোকে মই তাত দেখিছো গুৰেশ্বৰত হা পাহাৰ আছে তাৰপিছত সি পাহাৰলৈ গৈ ঘাঁহ খাবলৈ গৈছে সেইকেইটা দিন বাঘ ওলাইছে আৰু সি জানে আগৰ পৰা সি মাকৰ লগত কৈছে মা এইবাৰো আমাৰ ছাগলীটোৱে পোৱালি দিব দেই কেনেকুৱা বঢ়িয়া হ'ব হা ছাগলী তিনিটা হ'লে তোমাৰ দুটা মোৰ এটা এনেকুৱা ধৰণৰ তাৰ এটা ছাবকনচিয়াছ মাইণ্ডত এনেকুৱা ধৰণৰ কথাবিলাকে ৰিয়েক্ট কৰি আছে বিশেষ এটা দিনত ছাগলীটো বোলে উভতি নাহিল সি পাছত গম পালে যে ছাগলীটো বাঘে খাই পেলাইছে এতিয়া চাওক সি জানে যে ছাগলীয়ে সেউজীয়া ঘাঁহ খায় গতিকে তাৰ পেটটো নিশ্চয় সেউজীয়াই হ'ব সেইকাৰণে আৰু যদি মই মোৰ যিহেতুকে সি বহুত আশা কৰি আছে যে এইবাৰো ছাগলীটোৱে পোৱালি দিব এটা ক'লা হ'ব মটীয়া হ'ব কিম্বা বগা হ'ব হা মই মৰম কৰিম
কিন্তু যেতিয়া গম পালে যে ছাগলীটো উভতি নাহিল সেই ৰাতিখন, তেতিয়া তাৰ ভিতৰৰ যিটো ইমোশ্যন, তাৰ যিটো পেথছ, এইটো কেনেদৰে প্ৰকাশ কৰিব, সি তাৰ ৰাগটো, তাৰ ক্ষোভটো, যে মই যদি বাঘটো পালোহেঁতেন তাক গুলিয়াই দিলো হয়, এই কৰি পেলাই সি কি কৰিছে, চকুত কাপোৰ বান্ধিছে সেই ল'ৰাটো, এটা মানে মেল ফৰ্মাৰ, তাৰ বয়সৰ এটা ল'ৰা, আৰু এনেকে ৰিভলভাৰ লৈ পেলাই বাঘটোৰ ফালে টুৱাই আছে। এতিয়া মোক কওক, এইখন মোটামুটি 10 পৃষ্ঠাৰ এটা সৰু গল্প হ'ব পাৰে, কিন্তু জাষ্ট সৰু আপোনাৰ 4x6 এনেকুৱা এটা ৰেক্টেংগুলাৰ শ্বেপত তাৰ বিশাল, তাৰ যিটো আবেগ, তাৰ যিটো ক্ষোভ, কিমান স্বতঃস্ফূৰ্তভাৱে সি তাৰ বহি প্ৰকাশ ঘটিয়াইছে। মোক কওক, সেই ল'ৰাটোৱে এনেকুৱা কি মাধ্যম পাইছে? বাকীবিলাক ছাবজেক্টে কৰিব, পেৰেলেলি সমান্তৰালভাৱে এইটোৰো দিয়ক, কাৰণ ই তাৰ একোটা একোজন ব্যক্তিৰ যিমানবিলাক এইমছ এণ্ড অবজেক্টিভছৰ কথা মই কৈ আহিলো, সেইবিলাক যদি পেৰেলেলি আগবঢ়াই নিয়ে, সি এজন ভাল মানুহ হ'ব। আৰু মানুহ তেতিয়াই হ'ব সি যদি বিশেষকে তেওঁ সিয়েই হওক বা পৰৱৰ্তী পৰ্যায়ত তেখেতৰ যদি আত্ম উপলব্ধি থাকে, পৰ্যবেক্ষণ কৰিব পাৰে, সৰু মৰম কৰিব পৰা, ডাঙৰক শ্ৰদ্ধা জনাব পৰা, এইটো ৰং মোৰ ভাল লাগিল, সেইটো ৰং মোৰ ভাল নালাগা, এইটো ফুলে এওঁক ভাল লাগিব, নহয় এইখন বিচনা চাদৰে আমাৰ ঘৰটো ভাল লাগিব, এনেকুৱা ধৰণৰ বিভিন্ন কথাবিলাক সৌন্দৰ্যবোধকে আদি কৰি বহুতখিনি দেৱালা হ'ব। যিখিনি কথা এজন উকিল হ'লেও লাগিব, এজন দোকানী হ'লেও লাগিব, এজনে ৰান্ধনীয়ে যেতিয়া ভাত দিব তেতিয়াও এয়া হ'ব, কাৰণ ৰন্ধনশালতো আগেই মই কৈছো যে চৌষষ্ঠিবিদ কলাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে, কিন্তু আজি আমি চৌষষ্ঠি বিশেষ এটা মানে ক্ৰমত আমি বান্ধি ৰাখিব নোৱাৰো। ভাল লগা বিভিন্ন ধৰণৰ কথাকে যেতিয়া আপোনাৰ উপলব্ধি হয় তেতিয়াই আপুনি তাক কলা বুলি কৈছে। কেৱল এটা কথা মনত ৰাখিব, এইবিলাক আপোনালোকৰো প্ৰশ্ন আছে যে মই যিটো কাম কৰোঁ সেইটোৱেই কিন্তু কলা নহয়, কলাৰ যিটো ৰূপভেদ ৰূপভেদ প্ৰমাণানি ভাৱ লাৱণ্য যোজনম সাদৃশ্যম বৰ্ণিকা ভংগম ইতি সৰংগকম, এই যিটো ছটা ৰিপু এই কথাখিনি লাগিব, কাৰণ আপুনি মোৰ ছবিখন বা মোক ভাল লগা নলগা কথাবিলাকো কিন্তু আপোনাৰ ৰং সম্বন্ধে ধাৰণা, ৰূপ সম্বন্ধে ধাৰণা, ভাল লগা নলগা কম্পজিশ্যন সম্বন্ধে যিটো এয়া আপোনাৰ চেঞ্চ, সেই বস্তুবিলাক কিন্তু দৰ্শকৰো থাকিব লাগিব। আৰু দৰ্শকৰ কিন্তু এদিনতে ডেভেলপ নহয়, তেওঁ ভাল নাটক চোৱাৰ অভ্যাস কৰিব লাগিব, কলা বিতিকাত তেওঁ ভালকে প্ৰদৰ্শনী চোৱাৰ অভ্যাস কৰিব লাগিব, আৰু অভ্যাস কৰোঁতে কৰোঁতেই কিন্তু তেওঁ এজন ভাল কলাৰসিক হ'ব। আৰু সেয়া ছবিয়েই হওক, ভাস্কৰ্যই হওক, ছপা কলাই হওক, ভাল নাটক, নৃত্য, গীত, মাত, ভাল গল্প, উপন্যাস অনুধাৱন কৰা যিকোনো দিশতে আগবঢ়াই লৈ যাব পাৰি। ছাৰ, আমি অকণমান এটা বেলেগ দিশলৈকে গৈছোঁ। আমি জানো প্ৰত্যেকটো শিশু জন্মৰ সময়ত কিছুমান নিজস্ব গুণ লৈ জন্মগ্ৰহণ কৰে, নিজস্ব প্ৰতিভা কিছুমান লৈ জন্মগ্ৰহণ কৰে। এতিয়া প্ৰাক প্ৰাথমিক স্তৰ বা প্ৰাথমিক স্তৰত যেতিয়া শিশু এটা যাব, তেতিয়া শিশুটো চিত্ৰকলাৰ বিষয়ে শিক্ষা দিবলৈ শিক্ষকসকল কেনেকুৱা হোৱা উচিত? নিশ্চয় শিশুটোৰ যেনেকুৱা ধৰণৰ বিভিন্ন, অকল মই চিত্ৰকলাৰ বিষয়ে নকওঁ, বিভিন্ন পৰিৱেশ্য কলা, পাৰফৰ্মিং আৰ্ট, বিভিন্ন ধৰণৰ গুণ কিছুমান লৈ তেওঁলোকে প্ৰাক প্ৰাথমিক স্তৰত বা প্ৰাথমিক স্তৰৰ বিদ্যালয়ত এটা শ্ৰেণীকোঠাত অন্তৰ্ভুক্তি হ'ব, তেওঁলোকক কেনেকুৱা ধৰণৰ শিক্ষকে তেওঁলোকৰ যিখিনি নিজস্ব গুণ আছে সেইখিনি বিকশাই তুলিবলৈ সম্ভৱপৰ হ'ব? খুব ধুনীয়া, ভাল প্ৰশ্ন, যোগাত্মক প্ৰশ্ন। মই ইতিমধ্যে আপোনালোকক কৈ আহিছোঁ যে বিদ্যালয়ত অহাৰ আগতে আপুনি কৈছে যে কিছুমান চৰিত্ৰ বহন কৰে, হয় যিনে কিছু কেৰেক্টাৰ কেৰি কৰে, এইটো সঁচা কথা, কিন্তু যদি সি পৰিৱেশ নাপায় সি কিন্তু নিজে গতি নকৰে। এতিয়া আমি দেখিছোঁ যে আগৰ আলোচনাত মই কৈছোঁ যে বিদ্যালয়লৈ অহাৰ আগতে তেওঁলোকে নজনাকৈয়ে কিন্তু
চিত্রকলা হোক, নৃত্যই হোক, নাটক হোক, জাদু হোক, বা কবিতা আবৃত্তি হোক, কবিতা লেখা এনেকুৱা ধরনৰ, বা হাতৰ সোধা এনেকুৱা ধরনৰ কথাবিলাক সিহঁতে আজিকালি বিশেষকে জ্যেষ্ঠজনৰ কথাটো বেলেগে, এইবাৰ অডিঅ' ভিজুৱেলৰ দৰে ইমান ষ্ট্ৰং মাধ্যম থাকোঁতে থকাৰ কাৰণে ইমান সুন্দৰকৈ সেইবিলাক কথা আয়ত্ত কৰি আহে। কিন্তু বিদ্যালয়ত সেই বস্তুটো যদি মানে সমান্তৰালভাৱে বা স্বতঃস্ফূৰ্তভাৱে আগবঢ়াৰ কাৰণে কোনো ধৰণৰ ইনস্পিৰেশ্যন নাপায়, সেইখিনিতে কিন্তু থমকি যায়, মৰহি যায়। কাৰণ এটা কথা মনত ৰাখিব, সি যেতিয়া ঘৰত শিকি আহিছিল সি নাজানে সেয়া চিত্ৰকলা, সি নাজানে সেয়া নৃত্যকলা, সি নাজানে সেয়া অভিনয় কলা বা কি ইংলিছৰ লগত সেইটো গ্ৰেমেটিকেলি ৰিলেটেড। কিন্তু বিদ্যালয়লৈ অহাৰ আগতে এই যে প্ৰিভিয়াছ নলেজটো তাৰ জানিব লাগিব, ছোৱালীজনীৰ বা ল'ৰাটোৰ, ছাত্ৰ বা ছাত্ৰীজনৰ। কাৰণ ল'ৰা বা ছোৱালীটোৰ এই ক্ষেত্ৰত প্ৰিভিয়াছ নলেজ নোহোৱা কৰি যদি যিকোনো বিষয়তে শিক্ষকজনে যদি আগবঢ়াই নিবলৈ বিচাৰে সেইটো ভুল হ'ব। মই আপোনালোকক এটা কথা তেতিয়া কোৱা নাই, কথাটো কেনেকুৱা, ল'ৰা ছোৱালীৰ মনত ৰাখিব টাইম এণ্ড ট্ৰাক্স বুলি এটা কথা আছে, যে শ্ৰেণীকোঠাত ল'ৰা বা ছোৱালী যেতিয়া বহি থাকে প্ৰতি পাঁচ মিনিটৰ মূৰে মূৰে সিহঁতৰ কিন্তু মানসিকতাটো বা আহৰণ কৰিব পৰা কেপাচিটি কিন্তু চেঞ্জ হৈ থাকে, চেঞ্জ হৈ থাকে। গতিকে একেধৰণৰ কথাকেই যদি আপুনি কৈ থাকে তেতিয়া আনন্দ নাপায়। এতিয়া সিহঁতে বিদ্যালয়লৈ আহিল, সিহঁতে ঘৰত ছবি আঁকি ভাল পাই আছিল, নাটক কৰি ভাল পাই আছিল, তে স্কুলত আহি সিহঁতে ক'ব বিচাৰে ছাৰ আমাক ছবি অঁকা শিকাওক না, ছাৰ আমাক নাটক শিকাওক না, আমাৰ ঘৰত ইমান ধুনীয়াকে গান শিকায়। কিন্তু বিদ্যালয়ত বিশেষ সেই বিষয়ৰ যিহেতুকে শিক্ষক নাই, বিশেষ বিষয়ৰ শিক্ষকজনে ছাত্ৰ বা ছাত্ৰীজনীৰ তৃণমূল পৰ্যায়ৰ প্ৰব্লেমছবিলাক ফাইণ্ড আউট কৰি যেতিয়া এটা দিশত পোনপটীয়াকৈ নিয়াৰ যিটো সুযোগ থাকে, বেলেগ অংকৰ শিক্ষকজনে বা পদাৰ্থ বিজ্ঞানৰ শিক্ষকজনে বা আপোনাৰ বটানীৰ শিক্ষকজনে কলা শিক্ষাক তেনেকে আগবঢ়াই নিব নোৱাৰে। অন্যান্য বিষয়ৰ যিদৰে এটা নিজস্ব সত্তা আছে, কলা শিক্ষাৰো এটা বিশেষ সত্তা আছে, বিশেষ সেই বিষয়ৰ ওপৰত পঢ়া শুনা কৰিব লাগিব, সেই বিষয়ৰ নিৰ্দিষ্ট শিক্ষক অন্তৰ্ভুক্তি কৰিব লাগিব, তেতিয়াহে কিন্তু সেই ল'ৰাজন বা ছোৱালীজনীক প্ৰপাৰলি গাইড কৰিব পাৰিব। কিন্তু আপুনি চাব আমাৰ সৰহসংখ্যক বিদ্যালয়তে, সৰহসংখ্যক নহয় 99.8%তে কিন্তু বিশেষ এই বিষয়ৰ শিক্ষক নাই। মই কেইবাবাৰো এই বিষয়ে কৈছোঁ এনেকুৱা ধৰণৰ আলোচনাত, আমাৰ ধৰক একোজন যদি আৰ্ট টিচাৰ, অভিজ্ঞ আৰ্ট টিচাৰ, মই আকৌ কৈছোঁ অকল আৰ্টিষ্ট হ'লেই নহ'ব, টিচিং মেথডলজি জানিব লাগিব, চিলড্ৰেন চাইক'লজিটো জানিব লাগিব, তাৰপিছতহে। কাৰণ চাইক'লজি এনেকুৱা এটা কথা, ধৰক আপুনি ৰাতিপুৱা সদায় শেৱালি ফুল বুটলি আনে, শেৱালি ফুলকেইটা আপুনি ৰ'দত দিয়ে, ভাল লাগে, অনুভৱ কৰে, এটা অন্য ধৰণৰ ফিলিংছ। কিন্তু সেইদিনাখন আগদিনাখন ৰাতিৰ কথা কৈছোঁ, মায়ে আপোনাক গালি পাৰিলে, আপুনি কিন্তু পাছদিনাখন শেৱালি বুটলিবলৈ নগ'ল, কিম্বা শেৱালিকেইটা অন্যান্য দিনৰ দৰে যিমান ধুনীয়া দেখিছিল আজি কিন্তু ধুনীয়া নেদেখে। কাৰণ কলাটো গ্ৰহণ বৰ্জনৰ ক্ষেত্ৰত মনস্তাত্ত্বিক দিশটো পোনপটীয়াকৈ জড়িত থাকে। সেইকাৰণে কলা শিক্ষাৰ বিশেষ যিজন প্ৰবক্তা শিক্ষক, তেওঁহে সেই ল'ৰা বা ছোৱালীজনীক প্ৰপাৰ শিক্ষাটো দিব পাৰিব। আমি হল আমি অন্যান্য টিচাৰ্ছবিলাকক আমি দিছোঁ, আমি প্ৰশিক্ষণ দিছোঁ, সেই প্ৰশিক্ষণ তেওঁ ইণ্টিগ্ৰেটেড ছাবজেক্ট হিচাপে কিছু সহায়ক হৈছে, কিন্তু কলাৰোতো এটা নিৰ্দিষ্ট বিষয় আছে, সেই বিষয়টোক যদি আগবঢ়াই লৈ যাবৰ কাৰণে শিক্ষক নাথাকে, আপুনি দেখিব ইংৰাজী মাধ্যমৰ বিদ্যালয়বিলাকত চেণ্ট্ৰেল যিবিলাক স্কুল আছে CBSE দেখিব পাঁচজনকে আৰ্ট টিচাৰ আছে। কাৰণ মই সদায় বিচাৰোঁ
যে সোসাইটি এখন নক এটা পজিটিভ বা এটা যুগাত্মক দিশত আমি আগবঢ়াই নিবলৈ হলে কিন্তু আর্ট এডুকেশন জড়িত আর এইটহে আগবঢ়াই নিব পাৰিব কারণ আদারওয়াইজ কিন্তু লড়া ছোৱালীবিলা মিসগাইড হব কারণ লড়া ছোৱালীয়ে বিদ্যালয়ত অহার আগতে বহুত শিকি আহিল তারপর ইয়াতে আহি পেলাই কব যে মা আমার ঘর যেনেকে আমার ইচ্ছা যায় তেনে কিন্তু আমি তাত আঁকিব নোৱাৰো কারণ সেই কথাটো তাত না থাকে কারণ কলার শিক্ষকজনের অভাব অনুভব করে আর সেই কারণে বহুতে আর্ট স্কুল বিলাকত নিয়ে মই আগতেই কৈছো যে এই আর্ট স্কুল বিলাকতো সেই একই অবস্থা ব্যবসায়ীকরণ হ্যাঁ তাত দেখিব কোনোবা স্কুলত 1000 স্টুডেন্ট আছে কৰবাত 500 জন 500 জনক একেলগে ইয়া দিব পাৰে এইটো ট্রেনিং নহয় নহয় এইটো এনেকুৱা নহয় সার্কাস নহয় যে মই এটা রিঙত জুই লগাইলো বাঘটোক মারি পেলাই সেই রিংটোর মাজেরে পার করাই দিল সেইটো নহয় ইউ উইল হ্যাভ টু আন্ডারস্ট্যান্ড স্টুডেন্ট সাইকোলজি স্টুডেন্টর যদি মনস্তাত্ত্বিক দিকটো আপুনি বুঝি নাপায় কারণ আপনার ঘরত এখন ডাঙর গাড়ি আছে সি গাড়ি আঁকিছে ইয়ার ঘরত গাড়ি নাই সি গাড়িখন কেনেকে আঁকিব আর অনুকরণ করে আমার হরসংখ্যক টিচারে কি করে কিতাব অনুকরণ করবলে দিয়ে তারমানে কি হয় ধর বহুতে আমার ইয়াতে ডাবল ডেকার বাস আছে নাকি কক মই সিদিনাখন এজন মানুষের দেখিল একটা পরিয়ালত গৈ যে লড়া বা ছোৱালীটো ডাবল ডেকার বাস আঁকিছে বোলে কোনে আঁকিছে বোলে আমার লড়াটোয়ে তাহলে এটু কত নহয় এই এখন ক্যালেন্ডার চাই চাল এটা ডাবল ডেকার বা তেনেকুৱা ধরনের দুই তিন মহলিয়া বাস কলকাতা নাই বা মুম্বাই মহানগরীত আছে সি কোনোদিন যাই নাই বেলেগে আঁকা বস্তু এটা কপি করলে তার কি লাভ হব সেই কারণে এই বস্তুটো অ্যাভয়েড করব লাগিব সুন্দরকে একো নাই এটা সমন্বিত বিষয় হিসেবে মই আগতে এটা কথা আপনার সেটা কোৱা নহল লড়া ছোৱালী ইমান বেশি আনন্দ পাব ধর 50 জন স্টুডেন্ট মোর ওসর এখন ব্ল্যাকবোর্ড আছে কেনেকে আপুনি নিব মই এটা লড়াক মাতি আনিলো মই এটা ধুনিয়াকে ঘর এটা আঁকিলো দ্বিতীয় স্টুডেন্টক মাতি আনিলো আহাচোন তুমি মোর কাষত থাকিবা তুমিও এটা ঘর বনোৱাচোন সি হয়তো এটা বিল্ডিংয়ে বনালে তৃতীয়জনক কলো যে কি করা যায় এটাতো ইয়াতে রাস্তা টাস্তা লাগিব তৃতীয়টো রাস্তা দিলে আন এজনে কব স্যার রাস্তায় আহিল গছ নাই দেখো তারপর এজনে দিলে পানি দিলে স্যার লাইট কত এনেকে 50 জন স্টুডেন্টক মই দেখিছো মই এনেকে কিছু লড়া ছোৱালী ক্রিয়েটিভিটি ডেভেলপ করলো এটা সময় দেখা গল ব্ল্যাকবোর্ড খন খুব সুন্দর এতিয়ালৈকে কিন্তু মই ছবি সম্বন্ধে একো ধারণাই দিয়া নাই কারণ ছবি সম্বন্ধে ক্লাস 9-10 আপুনি কোনো ধারণা দিলাম নাই সিহঁতে হায়ার সেকেন্ডারি পাস করিব হায়ার সেকেন্ডারি পাস করার পাছত কোনোবাই যিদরে মেডিকেল কোনোবাই ইঞ্জিনিয়ারিং ঠিক তেনেকে ফাইন আর্টসলৈ গুছি যাব কোনোবাই ড্রামাত যাব কোনোবাই পেইন্টিংত যাব কোনোবাই স্কাল্পচার যাব সেইফালে গুছি যাব কিন্তু এই যে লড়া বা ছোৱালীটোক এটার পিছত এটাকে টানি আনিলো গৈ পেলাই যে এটা দৃশ্য রূপ দিলো এই দৃশ্য রূপটো দেখি মই এবার তাহাঁতক কলো তোমালে এটা কাম করা এই দৃশ্য রূপটোর উপর একটা কবিতা লেখা বা 10 শাৰী তোমালোকে গদ্য অনুশীলন করা এটা সময় দেখা গল যে সিহঁতে কবিতা বা কি পদ্য টাইপের আর বা গদ্য অনুশীলন করেছে এবার মই মাতি আনিলো আহাচোন তোমালোকে কি করিলা এই যে কবিতাটো মাতিলা মাতাসুন হ্যাঁ বা গদ্যটো পাঠ করাসুন ইতিমধ্যে বোর্ডত আঁকা ছবিখন মই সকলোকে কিন্তু কি করিলো রং করবলে দিল তাত দেখা গল খুব ধুনিয়াকে ইহঁতে রং করেছে সবে বেলেগ বেলেগ ধরনে আর সকলতে যেহেতুকে নিজে ইনভলভ হয়েছে এতিয়া এই যেটি একটিভিটিস এই একটিভিটিসত আমি যদি মূল্যায়ন করো কি হব যে লড়া ছোৱালীর 1 নম্বর কথা ইমাজিনেশন ডেভেলপ হল ক্রিয়েটিভিটি ডেভেলপ হল সিহঁতর কম্পোজিশনাল সম্বন্ধে সিহঁতের সেন্স হল তারপর একক আর দলগত আনন্দ হল এজনের মানসিক স্থিতির হতে আনজনের মানসিক স্থিতির সংযোগ ঘটিল তারপর কি হল আকো কবিতা যেটা মাতিবলে আহিল ভয় হল ভয় ভাবটো আঁতৰিল তারপর সিহঁতর শুদ্ধভাবে শব্দ উচ্চারণ করবলৈ শিকিলে বা এনেকুৱা ধরনের বিভিন্ন দিক সম্বন্ধে সিহঁতে কিন্তু আগবাড়ি যাব পাৰিব।
মই আপোনালোকক আৰু এটা কথা কওঁ, এই কথাখিনি খুব গুৰুত্বপূৰ্ণ, কাৰণ আজি সুযোগটো পাইছোঁ। এতিয়া আমি শিশুসকলক কিন্তু প্ৰথমতে ছবি সম্বন্ধে পোনপটীয়াকে ক'লে কিন্তু সিহঁতে নাৰ্ভাছ হ'ব, সেয়া মানে একো কথা নক'ব। ইভেন এই কথাখিনিকে মই মাজত মানে ইণ্টাৰেক্ট কৰিছো, মই সেই কথাখিনিকে সুধিব খুজিছিলো, যেতিয়া শিশু এটাই মানে প্ৰাথমিকভাৱে ছবি আঁকিবলৈ শিকে, তেতিয়া আমি প্ৰায়ে তেওঁলোকক বিভিন্ন ধৰণে ক্ৰিটিচাইজ কৰোঁ বা বিভিন্ন ধৰণে কিছুমান উপদেশ দিওঁ, এইটো এনেকে নাকিবা, এইটো এনেকুৱা নকৰিবা, এইটো অলপ এইটো অকমান বেলেগকে দিয়াচোন, হাতখন বেলেগকে আঁকাচোন, ঘৰটোৰ দৰ্জা তৰ্জা নাই নেকি, ধৰক খিৰিকী নাই নেকি, কোনপিনেদি সোমাব, আমি ক'ত থাকিম, তুমি থকা ৰুমটো কেনেকুৱা, এনেকুৱা ধৰণে আমি তেওঁলোকক কিছুমান ধাৰণা মই ভাবো কেতিয়াবা আমি ইম্পোজ কৰো তেওঁলোকৰ ওপৰত, মানে জাপি দিওঁ সেইবোৰ ধাৰণা। একদম মই ইনিচিয়েল ষ্টেজটোৰ কথা কৈ আছো, একদম মানে প্ৰাথমিক স্তৰত এনেকুৱা ধৰণৰ ধাৰণা অভিভাৱক বা তেওঁলোকৰ যিখিনি পৰিয়ালত মানে এনেকুৱা সদস্য আছে, তেনেকুৱা সদস্যসকলে দিয়া উচিত নে, মানে ইনিচিয়েল ষ্টেজত বা মাক বাপেকে বা তেনেকুৱা ডাঙৰ ব্যক্তিসকলে দিয়া উচিত নে? ছাৰ খুব ইণ্টাৰেষ্টিং কথা, মই এতিয়া যিহেতুকে মই অসমত আছো, অসমত থাকি মই এই বস্তুটো দেখিছোঁ, ওচৰত আছে আমাৰ ত্ৰিপুৰা, ত্ৰিপুৰাটো দেখা গৈছে, এই যে বিভিন্ন ধৰণৰ প্ৰতিযোগিতাবিলাক যে হয়, বিশেষকৈ আৰ্টৰ চিত্ৰাংকনৰ, তাত দেখা গৈছে ছবি অঁকা প্ৰতিযোগিতাত আচলতে প্ৰতিযোগিতাখন আৰম্ভ হয় অভিভাৱকসকলৰে। এই অভিভাৱকবিলাক বিভিন্ন ধৰণৰ অনুষ্ঠানত যেতিয়া প্ৰতিযোগিতা আৰম্ভ হয়, দেখিব অভিভাৱকসকলক আমি আঁতৰাই পঠিয়াব নোৱাৰোহে নোৱাৰো, এইটোতো কথা নহয়, ইম্প'জ কৰা উচিত নহয়। কিয়? প্ৰতি চাক প্ৰতিযোগিতাত খুব বেছি প্ৰথম দ্বিতীয় বা তৃতীয়টা থাকে, হয়নে? বা সাতজনক আমি কনচলেশ্যন দিওঁ, তাৰ মানে 500 বা 1000 যে ষ্টুডেণ্ট আহিছিল আটাইবিলাক বেয়া নেকি, তেনেকুৱা কথা নহয়, কেতিয়াও ইম্প'জ নকৰিব। সৰু কথা কওঁ, কাৰণ ছবি অঁকা বিশেষ এই বিষয়টোৰ প্ৰতি ৰং ৰেখা ৰূপৰ প্ৰতি ল'ৰা ছোৱালী ইমানেই আগ্ৰহী, আজি বহু বছৰ ধৰি নেশ্যনেল পাৱাৰ গ্ৰিডৰ এটা কম্পিটিশ্যন হয় আসামত, হা মই নিজে যিহেতুকে ইনভল্ভ, মই কওঁ এই যোৱা বছৰ প্ৰায় 22 লাখ ল'ৰা ছোৱালী, হা এতিয়া 22 লাখ ল'ৰা ছোৱালীৰ কি হৈছে, মই দেখা হৈছে সৰহসংখ্যক ছবি তাৰমানে শিক্ষকে আঁকি দিছে যে আমাৰ বিদ্যালয়খনে প্ৰাইজ পাব লাগিব। তে শিক্ষকে যদি এইটোতো অংক নহয়, হ্যাঁ যে এ প্লাস বি হোল স্কোয়ার ইজ ইকুয়াল টু এ স্কোয়ার প্লাস টু আই প্লাস বি স্কোয়ার, ইয়াতো হব, মঙ্গল গ্রহটো হব, কালি বুধ গ্রহটো হব। মই আগতে কৈছো যে ইয়াতে শিশুৰ নিজৰ যিটো মনস্তাত্ত্বিক দিশ সেইটোৰে বহি প্ৰকাশ ঘটিব, কিন্তু সেইটো ঘটাবলৈ গৈ অবাস্তৱ কিছুমান কথা, হ্যাঁ তেনেকুৱা মাক দেউতাক বা শিক্ষকৰ জোৰ দি কোৱা কিছু কথা, এইবিলাকে কিন্তু সিহঁতক মিছগাইড কৰে, এই কথাবিলাক ক'ব নালাগে। আপুনি মোক এটা কথা সুধিব পাৰে যে আমাৰ ওচৰত বিভিন্ন ধৰণৰ শিক্ষক আহে, বয়স তেওঁলোকৰ 50-52 58 বছৰ বয়সলৈ, তেতিয়া শিক্ষকসকলে কয় অঁ ছাৰ আমিতো ছবি আঁকিব নাজানো, মই বোলে আপোনালোকক কোনে ছবি অঁকা শিকাব আহিছে, হা এই ছাৰ আমি আঁকিলে আমাৰ ল'ৰা বা ছোৱালীটো হাঁহিব, বোলে হয় নেকি, চা ল'ৰা ছোৱালীকো মই তেনেকৈ আগবঢ়াম দেই, কেনেকৈ আপুনি শিকাব, শিকোৱা কথা নহয় আচলতে, সিহঁতৰ চিন্তাধাৰাৰ লগত একাত্ম হয় এইবিলাক শিকোৱা কথা নহয়, কেনেকৈ আগবঢ়াই নিব সেইটো আপোনাৰ কলাসুলভ যিটো জ্ঞান অভিজ্ঞতা সেইটোৰ ওপৰত নিৰ্ভৰ কৰে। এতিয়া 100 এই তেনেকুৱা 50-ৰ ঊৰ্ধত শিক্ষক আহিল, মই তেতিয়া 89 এইটোতো প্ৰথম চাকৰি কৰিছোঁ, বোলে কি কৰা যায়, মই তেতিয়া আৰ্টিষ্টহে আৰু আমাৰ লাইনটো সম্পূৰ্ণ বেলেগ, আমি এটা ছিষ্টেমত থাকিবই নিবিচাৰোঁ। আৰু তাৰপিছত মই বুদ্ধিটো হ'ল টিচাৰবিলাকক মই ক'লোঁ এটা কাম কৰক, মই আপোনালোকৰ সকলোৰে ঘৰত যাব বিচাৰোঁ, বোলে ছাৰ খুব ভাল কথা শুনক, কিন্তু কেনেকৈ যাম, চবকে মই
ড্রয়িং শীটখন যে আছে চারি ভাগৰ এভাগকৈ দি দিছো, এখন ড্রয়িং শীট মানে চারিজনৰ মাজত ভাগ কৰিব পাৰি। আৰু সবকে মম পেঞ্চিল দিছো অইল পেষ্টেল, কারণ সদায় অকমান সফট যাতে হিহতে খুব সফটলি হেতু হ্যান্ডেল কৰিব পাৰে, ঘঁহিব পাৰে, বুলাব পাৰে, সেইকাৰণে সফট মাধ্যম দিব লাগে। তাৰপিছত মই কলো, শুনক আপনার দরে কিন্তু মোর পড়া শুনা নাই দে, মই এইবিল একো বুঝি নাপাও, আখরের লগত মোর কোনো যোগাযোগ নাই। আপনারা কিন্তু এই কথা নেলিখিব যে হেৰি উত্তৰত গুৱাহাটী, দক্ষিণত বিজয়নগর, এইফালে নর্থ গুৱাহাটী, এইবিল কথা নেলিখিব কিন্তু, কারণ মই ব্লাইন্ড হয়ে যাম, মই আখর বুঝি নাপাও। হ্যাঁ, আর এরো মার্কর অর্থ কি একো বুঝি নাপাও। আপনারা একটা কাম করক, কেনেকে যাম, পথার কত, রাস্তা কেনকা, রাস্তার উচরত কিবা গাড়ি মটর আছে নেকি, কিবা লাইট পোস্ট আছে নেকি, পথার আছে নেকি, পথার কিবা দলং তলং আছে নেকি, কোনোবাই বরশী বাই আছে নেকি। আর শুনক আপনার ঘরত আর কোন কোন আছে, ঘরের সম্মুখ বা কেনকা, আপনারা প্রত্যেকে কিন্তু নিজের নিজের ফ্যামিলির লগত বা এনেই যদি কিবা এনিমেল আছে সেইকিটাক লৈ পেলাই ঘরের গেটর সম্মুখত থিয়দি থাকিব দেই। ছবি আঁকিব নালাগে, আমি ছবি আঁকাটো পাছত এদিন করিম। আপনি বিশ্বাস করক দুঘন্টা পিছত ভিতর এই যে ড্রয়িং শীটটো রেক্ট, মই হেতো এটা কথাও কলো, এয়া কোনেও কিন্তু বগা জায়গা নারাখিব দেই, বগা জায়গা যদি রাখে তেতিয়া কিন্তু মই ব্লাইন্ড হয়ে যাম, মই কি কম, এটো রাস্তায় নে মানে কি কম পথারে নে দলং, কিন্তু কিবা এটা আপনাদের ধারণা এটা দিব, গোটেই কথাটো আসলে ধারণা ভিত্তিক। তারপর মই দেখিলো একদম বহস্ত এতিয়াও আছে মোর, মই মির্জা ডায়েটত তাত আর্ট গ্যালারি এটা মই বনাইছো, তাতে এতিয়াও আছে, মানে কেনেকে তেওঁ বাহর দলঙেরে গৈ নিজে ঘরের সম্মুখত থিয় দি আছিল। হ্যাঁ, তারপর দেখিছো প্রতি আর মহিলা বেশি প্রত্যেকে এটা এটা ধারণা দিছে। তারপর মই কিমানখিনি আনন্দিত হব পাৰো নতুন পাস কৰি আহিছো আপোনাক মই, হ্যাঁ তেনেকুৱা মোৰ মানে কি ভাষা নাই যেটো মই আজি ষ্টুডিঅত বহি বুজাব পাৰো। সেই ছবি, ছবি কোনো ব্যাকরণ, ইয়েস ছবির ক্ষেত্রত কলেজ বা ইউনিভার্সিটিত আপনি পঢ়িব লাগিব, এইটো আপনি জেনারেল হিস্ট্রিকো অন্য এটা ডিগ্রি আর আছে, জেনারেল হিস্ট্রির আপনি হিস্ট্রিটো অকল স্ক্রিপ্ট পড়লে বা এইবিলাক হয়নে, তারে লগত কিন্তু আপনি ভিজুয়ালটো আহিল, আপনার কেনেকে আমার কেপ কালচারৰ পৰা কেনেকে ডেভেলপ হল, তারপর আস্তে আস্তে ইজিপ্তৰ পৰা, গ্রীকৰ পৰা, ৰোমানৰ পৰা আদি আদি আপনার কেনেকে ৰেনেসাঁ পিৰিয়ড পালো, হ্যাঁ তারপর ৰেনেসাঁৰ পৰা আহি কোনটো দিশ পালো, ইভেন ভারতবর্ষত আমি ভারতীয় হিসাবে গৌরব কৰিব পাৰো আমার 5,000 বছৰৰ এটা সাংস্কৃতিক ইতিহাস আছে, কারণ খ্রিস্টপূর্ব 3,000 বছৰ আগতে আমি হরপ্পা মহেঞ্জোদাৰোৰ বিশাল সাংস্কৃতিক ইতিহাস পাইছো, আর আজির 2017, গতি 5,017 বছরের আমার নিজের একটা ইতিহাস আছে, আর খ্রিস্টপূর্ব 50,000 বছরের আগর এই বিশাল পৃথিবীর আর্ট হিস্ট্রির ইতিহাস আপনি অধ্যয়ন করব লাগিব। কিন্তু যেতিয়া আপনি এখন ছবি আঁকিবলে যাব, আপনি যদি আর্ট হিস্ট্রি সম্বন্ধে কনসিয়াস হয়, সূত্র সম্বন্ধে কনসিয়াস হয়, তেতিয়া কিন্তু ছবি আঁকিব নয়। ডাঙর ডাঙর যেগুলো পণ্ডিত আছে, কলা ইতিহাসবিদ আছে, প্রত্যেকে কইছে যে তুমি কলা ইতিহাস সম্বন্ধে অধ্যয়ন করা, কিন্তু অঙ্কনের ক্ষেত্রে ইতিহাস সম্বন্ধে তুমি সচেতন নহবা। ইতিহাস জানিব লাগিব, পড়িব লাগিব, কারণ তেতিয়াহে আপনি একটা সিম্পল ওয়ে পাব নিজক আর ছাত্র ছাত্রীক আগুয়াই নিয়ার কারণে, কারণ এইটি বিষয়ত যেতিয়া আপনি যাব তেতিয়া তার গ্রামেটিক্যাল নলেজ বিলাক আপনি পাব, কিন্তু এইটি দিকত নয়। এই যে 50 জন বা 100 জন লড়া ছোৱালীয়ে এই যে আঁকিলে বা বয়সস্থ মহিলাসকলে যে আঁকিলে, তাতো কোনো অসুবিধা হোৱা নাই, তাতো খুব ধুনীয়াকে আমাক কি লাগে প্রকাশ কৰিব পাৰিছে। মূল কথাটো হল এটা কনসেপ্ট যে এইটো এটা রাস্তা, এইটো এটা ঘর, এইটো এটা মানুহ, ঠিকই আছে, মই এই কথাটো বিচৰা নাই যে বিশেষ এই ব্যক্তিজনেই হব লাগিব, হ্যাঁ যে হয় এই মহিলা যে কোনখিনি এয়া দিলে অকমান মহিলা যেন লাগা হৈছে, কোনখিনি
অকমান সাজ পোছাক দিলে পুরুষ যেন লাগা হয়েছে, লাইনডাল কেনেকে নিলে অকমান ওসরতে থকা চড়াইটু বা কুকুরটোর দরে লাগিলে সেইখিনিয়ে লাগে। আর প্রত্যেকে পঞ্চাশজন ছাত্র ছাত্রীর বা শিক্ষক গুরুসকলের কারো লগত কিন্তু এজনের সতে এজনের মিল নাই। কিন্তু আপনি অঙ্কটা দিয়ক, মই দেখিলো আপনার আজিকালি পরীক্ষার গাত দিব নোৱাৰি, জোর করে হলেও মোবাইলে লৈ যাব, কাকরটোর কপি করে আনিব মোবাইল, কিন্তু আর্টতো সেই প্রবলেমটো নাই, কোনোটো কাকো আঁকি দিব নোৱাৰে। গতিকে আমি সমন্বিত বিষয় হিসাবে কিন্তু আজিকালি যথেষ্ট আমি আমিই নহয় শিক্ষক প্রশিক্ষণ অনুষ্ঠান বা তেওঁলোকৰ জৰিয়তে ছাত্র ছাত্রী সকল যথেষ্ট উপকৃত হৈছে। কিছুদিন আগতে এইটো কথা বাতৰি কাগজ এখনত আহিছিল, মই ছয়গাঁৱৰ এখন বিদ্যালয়ত প্রায় চারিদিনিয়া প্রশিক্ষণ এটা দি আছিলোঁ। বিভিন্ন রোল প্লে বা চরিত্রভিনয়ৰ জৰিয়তে আমি বিভিন্ন ধরনের বিষয়ৰ পাঠ প্রদানের ক্ষেত্রে এটা তৃতীয় মানের ছাত্র হিম দৌড়ি আহিল, অ স্যার আহক না আহক না, আমাকো নাটকের বিজ্ঞান শিকাওক না। ভেরি সারপ্রাইজিং, আপনি চাও। তারপর মই কি করলো, তৃতীয় জাস্ট বিশ্বাস করো মো, তৃতীয় মানের আটজন লড়াক মই কি করলো, জনসংখ্যা বিশেষ বিষয়টির উপর সিহঁতে এখন স্ক্রিপ্ট লিখবলে দিল, এনে সরু লড়া ছোৱালী, আর সিহঁতে স্ক্রিপ্ট লিখিলে, লিখার পাছত সিহঁতে রিহার্সেল করেছে দুদিন। আপনি এইবিলাক লিখা আছে মই দেখুৱাম। এটা ফিনিশিংৰ দিনা মই কলো শিক্ষকসকলক যে আপনালোকে যে ইমানকেইদিন প্রেকটিস করিলে, আজি আপনালোক আর ক্লাস থ্রির লড়া ছোৱালীবিলাকেও এখন নাটক করেছে, একেলগে কিন্তু আমি এই ক্লাসরুম সিটুয়েশনত দেখুন। শিক্ষকসকলে কলে, অ স্যার নালাগে দেই, আমার লাজ লাগিব সৰু সৰু লড়া ছোৱালীৰ লগত। কিন্তু কথাটো হল, কৈছে আপনালোকে সেইটো নাভাবিব, কারণ আপনালোকে এইটো বিষয়ত কোনোদিন অধ্যয়ন করা নাই, কিন্তু মই প্রিভিয়াস নলেজ তো লৈ লৈছো, মই জানো যে ব্যক্তি মাত্রে এনেকুৱা ধরনের ক্রিয়াকলাপ বিলাক মোটামুটি থাকে থাকে, তেওঁলোকে এনেকুৱা ধরনের গুণাগুণতা বিলাক থাকে। কেবল এজন টিচার হিসাবে এজন অভিভাবক হিসাবে আপনি তেওঁ উলিয়াই আনিব পাৰিব লাগিব, মই আপনার স্টাডি কৰিব পাৰিব লাগিব, নকৰি এনেই যদি মই যিকোনো এটা পাঠ প্রদান কৰোঁতে তার বিষয়বস্তুৰ তাত্ত্বিক আর ব্যবহারিক দিক সম্বন্ধে আপনার যদি কোনো নলেজ নথাকে মই ইম্পোজ করো, তেতিয়াহলে মই যিদৰে সাকসেস হব নোৱাৰিম, জ্ঞান আহরণের ক্ষেত্রতো আপনার কিন্তু সাকসেস হব। আপনি তেতিয়া কথা এটা কৈছিলে যে ডাবল ডেকার বাস এখন আহিছে লড়া এটাই, আর কৈছে কি সি কেতিয়াও বাহিৰত যোৱা নাই, গুৱাহাটীত যেহেতু নাই, সি ডাবল ডেকার বাস খন কেনেকে আঁকিলে, কোরবা এখন কপি কৰিবলৈ দিছে মাক দেউতাকে, কপি কৰিছে কোনবা কেলেন্ডাৰৰ পৰা আঁকিলে। আমি আৰু এটা মানে দিশ এটা থাকে শিশু এটা, সেইটো হৈছে শিশুটোৰ মনস্তাত্ত্বিক আৰু কল্পনা শক্তিৰ দিশ। আমি বহুত এনেকুৱা ছবি দেখা পাওঁ শিশু এটাৰ ক্ষেত্ৰত, সি হয়তো চন্দ্ৰত গৈছে, সি হয়তো আমেরিকার কোনোবা এটা বিল্ডিংৰ ওপৰত উঠি আছে, সি হয়তো প্লেনত গৈ আছে, ইন ৰিয়েলিটি বাস্তৱত হয়তো সেই শিশুটো কেতিয়াও প্লেনত উঠা নাই। আৰু এনেকুৱা ছবি এখনো মই এতিয়া মোৰ মনত নাই, মই এক্সেক্টলি ক'ব নোৱাৰো, সি প্লেনখনৰ ওপৰত উঠি গৈ আছে। এই কথাটো মই আৰম্ভণিতে কৈছো, মই কেৱল কৈছো যে সিহঁতক কপি কৰিবলৈ নিদিব, সিহঁতে চাওক এটা মুহূর্তত আপনি এটা অবজারভেশনটো ডেভেলপ করার কারণে এই কথা অল্প আলোচনা করো, তারপর আপনার মেমরি ডেভেলপ করার কারণে কেনকা ধরনের একটিভিটিস, কল্পনা বা ইমাজিনেশন ডেভেলপ করার কারণে কেনকা ধরনের একটিভিটিস, ফিলিংস ডেভেলপ করার কারণে মানে কেনকা ধরনের একটিভিটিস, তারপর আপনার এক্সিবিশন বা ইন্ট্রোভার্ট কিছু ক্যারেক্টার থাকে তাক ফাইন্ড আউট করে পেলায় আগবাই নিয়ার কারণে কেনকা ধরনের একটিভিটিস, এইবিলাকর কারণে বিভিন্ন ধরনের একটিভিটিসর কথা কব পারো। এটা সময়ত যেতিয়া টিভি অহা নাছিল, হয়নে, আচ্ছা টিভি নহার আগতে তেনেকুৱা ধৰণৰ কেলেণ্ডাৰ বা কিতাপৰ পৰা এটা আহিল, এতিয়া সি টিভিত গোটেই গ্লোবেল এটা কনচেপ্ট, ভিজুৱেল কনচেপ্ট এটা পালে, এতিয়া সি মঙ্গল গ্ৰহ সি বুজা হল, হয়নে নহয়, সি এৰোপ্লেন দেখিলে, সি স্পীডি ট্ৰেইন দেখিলে,
মানে টেকনোলজি ডেভেলপমেন্টৰ লগে লগে তাৰ মাইণ্ডছেটটো আগবাঢ়ি গ'ল। এতিয়া তাৰ ইমাজিনেশ্যনটো ডেভেলপ কৰাৰ কাৰণে বাবা কথা কথোপকথনত তাৰ বয়স অনুযায়ী ধৰা তোমাৰ প্লেনত গৈ আছো আমি হা তোমাৰ কেনেকুৱা ধৰা আমি মংগল গ্ৰহত গৈ আছো এনেকুৱা ধৰণৰ কথাবিলাক সি অডিঅ' ভিজুৱেলৰ পৰা সি কি হ'ব ইনফ্লুয়েঞ্চ হ'ব হৈ পেলাই সি যি মই আগতেই কৈছোঁ সি যিটো বস্তু দেখে দেখাৰ লগে লগে সি সেইটো বস্তু হুবহু অনুকৰণ নকৰে তাক দেখাৰ সুযোগটো আপুনি দিয়ক হা আৰু তাক সেই যে দেখাৰ সুযোগ এটা দিলে দেখাৰ পিছত তাক নিজাববীয়াকে ভাবিবলৈ দিয়ক ভাবাৰ পিছত তাক নিজাববীয়াকে সেইটো আঁকিবলৈ দিয়ক তেতিয়া তাৰ কি হ'ব আগবাকৰ জোৰটো হাত বা আঙুলিৰ ৰিজিডিটিটো জৰাটো নোহোৱা হ'ব তাৰপিছত সি কল্পনা কৰিবলৈ পাব কিন্তু মই এই কথাটো কোৱা নাই যে মই মংগল গ্ৰহত যোৱা ৰকেটৰে মই এখন ছবি আঁকিছো হুবহু মই অঁকা ছবিটো একে ৰেখা ৰং আৰু ৰূপৰ আকৃতিটো ইমিটেট কৰিব নালাগে অনুকৰণ কৰিব নালাগে সি যেতিয়া দেখিব টিভি অন কৰাৰ লগে লগে জিঅ'গ্ৰাফিকেল চেনেলত সি সেইবিলাকেই চাব আৰু জিঅ'গ্ৰাফিকেল চেনেলেই হওক শক্তিমানৰ চিৰিয়েল হওক এইবিলাকে সিহঁতৰ আগৰ কথা বেলেগ ষাঠিৰ দশকৰ কথা বেলেগ এতিয়া আমি যে কওঁ যে ল'ৰাটোৱে পঢ়া নাই কি পঢ়িব লাগে যেতিয়া অডিঅ' ভিজুৱেল বা এইবিলাক কথা অহা নাছিল তেতিয়া আমি কিতাপ পঢ়াৰ পৰা আমি ল'ৰাই সোধে যে এয়া মই যদি অকল কিতাপখন লৈ পেলাই এনেকে চাই থাকোঁ তুমি কি পঢ়া বুলি ভাবিবা নেকি তাতকৈ মই আধা ঘণ্টা টিভিত যে চাইছোঁ কিতাপখন পঢ়োঁতে মোৰ যিমান সময় লাগিব মই 15 মিনিটত বহুত কথা শিকিব পাৰোঁ গতিকে আজিৰ যিটো টেকন'লজি এই টেকন'লজিয়ে ল'ৰা ছোৱালীক ভাবিবৰ কাৰণে বহুত সুবিধা দিছে গতিকে আপুনি এজন অভিভাৱক বা এজন শিক্ষক বা জ্যেষ্ঠ হিচাপে তাক এনেকুৱা ধৰণৰ কিছু চেনেললৈকে লৈ যাওক যে ল'ৰা বা ছোৱালীতে এইটো যদি চাই তেতিয়াহ'লে সি উপকৃত হ'ব তাৰ ফিলিংছ ডেভেলপ হ'ব তাৰ ইমাজিনেশ্যন ডেভেলপ হ'ব বাবা ইমানে যে জিঅ'গ্ৰাফিকেল চেনেলত এইটো দেখুৱালে দেখিলা ভাল লাগিল নহয় মোৰো ভাল লাগিল এই তুমি তোমাৰ যদি ভাল লাগিছে আকাশত এই কথাবিলাক শুনক অলপতে এখন কম্পিটিশ্যন হৈছিল নেশ্যনেল লেভেলত পপুলেশ্যনৰ ওপৰত হা এতিয়া তাত মোৰ এটা এলবাম আছিল আপোনাক এবাৰ মই দেখাইছিলোঁ হা তাত 100 জন ল'ৰা ছোৱালীৰ পপুলেশ্যনৰ ওপৰত সিহঁতে 100 জন ল'ৰা ছোৱালীৰ ছিলেক্টেড এটা এলবাম বনাইছে তাত দেখুওৱা গৈছে যে আজিৰ যি হাৰত পপুলেশ্যনটো গ্ৰ' কৰিছে 6-7 বছৰীয়া এটা ল'ৰাই কেনেকে জানিলে হা জনসংখ্যা বৃদ্ধিৰ কথাটো কেনেকে জানিলে সি নিশ্চয় নিউজ পাইছে সি অডিঅ' ষাঠিত গম পাইছিল নেকি নিশ্চয় বয়োজ্যেষ্ঠজনৰ পৰা টিচাৰৰ পৰা অডিঅ' ভিজুৱেল ৰেডিঅ' এইবিলাক মাধ্যমৰ পৰা সি জানিব লাগিব জনাৰ পিছত তাই ৰিয়েক্ট কৰিব পৃথিৱী বিশেষ এই উপগ্ৰহটোত আমাৰ দুখো আৰু থকাৰ ঠাই নহ'ব তেতিয়াহ'লে আমি কি কৰিব লাগিব আমি চবেই ৰকেটত উঠি পেলাই মংগল গ্ৰহলৈ যাব লাগিব এইটো এইটো আঁকিছে এইটো ক'ৰ পৰা হ'ল আৰু এই হাৰত যদি জনসংখ্যা বৃদ্ধি হয় ৰেলত দুখো জাগাই নহ'ব গতিকে এজনক দেখা গ'ল ৰেল এখন আঁকিছে ৰেলৰ ওপৰে ভিতৰে বাহিৰে যথেষ্ট মানুহ সেইটো কি হৈছে এখন স্কুটাৰত দেখা হৈছে স্কুটাৰত খুব বেছি 4 জন উঠিব পাৰে তেতিয়া দেখাইছে 13 জন উঠিছে স্কুটাৰখনত গতিকে সেইটো ৰিয়েক্ট কৰিছে মুঠতে ছাত্ৰ বা ছাত্ৰীজনক সি যিটো পৰিৱেশত থাকে সেই পৰিৱেশৰ যিটো ব্যৱহাৰিক তাৰ অভিজ্ঞতা সেইটোৰ লগত তাক ইনভল্ভ কৰাক তাৰ পৰাই তাৰ অভিজ্ঞতা বিকাশ ঘটাক আৰু অন্যান্য যিবিলাক মাধ্যম আছে সেই মাধ্যমৰ লগতো তাক জড়িত কৰাই দিয়ক যি জড়িতকৰণৰ জৰিয়তে সি গোটেই বিশ্বখনক অনুভৱ কৰিব পাৰিব আৰু সেই অনুভৱনীয় বিভিন্ন ধৰণৰ এক্টিভিটিজবিলাকে তাক কিন্তু ভবাই তুলিব আৰু সেই ভাৱবিলাক স্বতঃস্ফূৰ্তভাৱে বহি প্ৰকাশ কৰাৰ কাৰণে আপোনালোকে এটা তাহাঁতক জাগা দিব লাগিব এটা ৰাস্তা দেখুৱাব লাগিব কিন্তু ছাৰ আমি যদি আমাৰ ল'ৰা ছোৱালীক কোনো কাগজ নিশিকাওঁ নপঠিয়াওঁ বা আৰ্টৰ শিক্ষক যদি নিয়োগ নকৰোঁ যিবিলাক টেকনিকেল বস্তু আছে লাইট এণ্ড শ্বেড' বা কালাৰ কালাৰ পেঞ্চিল ইউজ অফ কালাৰ পেঞ্চিল ৱাটাৰ কালাৰ ৱাটাৰ কালাৰত লাইট এণ্ড শ্বেড' আছে এইবোৰ সিহঁতে কেনেকে শিকিব এইবোৰতো এজন শিকাব লাগিব প্ৰথম অৱস্থাত মই আগতেই কৈছো টেকনিকেল কথাবিলাক বিশেষকে সেই কথাটো মই কওঁ খুব সুন্দৰ কথা
যেতিয়া লৰা বা ছোৱালীটোৱে সুন্দৰকে একোটা বাক্য ক'ব পাৰে, এটা বাক্যৰ সৈতে আন এটা বাক্যৰ সংযোজন কৰি পেলাই সি যেতিয়া ভাৱখিনি প্ৰকাশ কৰিব বিচাৰে, লগে লগে দেখিব যে তাৰ মনস্তাত্ত্বিক দিশটোৰ যথেষ্ট পূৰঠ হৈ আহিছে। এতিয়া সি প্ৰথমতে তাৰ ভাল লগা ধৰণে কি এখন বেট আঁকিছিল, এডাল গছ আঁকিছিল, এটা বল আঁকিছিল, তাত কিন্তু বাস্তৱত যিবিলাক বস্তু সি আঁকিবৰ কাৰণে চেষ্টা কৰিছিল তাতে কিন্তু তাৰ সন্দেহ আছিল। সেইকাৰণে গছডাল আঁকি পেলাই সি কাষত গছ বুলি লিখি দিছিল, বেটখন আঁকি পেলাই বেট বুলি লিখি দিছিল, তাৰপিছত বলটো আঁকি বল বুলি লিখিছিল, মাক আঁকি মা, দেউতাক আঁকি দেউতা। এনেকুৱা এটা পৰ্যায়ৰ পৰা ধীৰে ধীৰে সি বিদ্যালয়লৈ গ'ল। বিদ্যালয়লৈ যোৱাৰ লগে লগে আমি বিদ্যালয় মানে কি সি জনা কথাবিলাকক এটা ছিষ্টেমেৰে গৈ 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 তাৰ বহল পৰিসৰৰ সৈতে তাক আমি চিনাকি কৰি দিয়া, বুজাই দিয়া এই কথাবোৰ। গতিকে ছিষ্টেম আহিল, আস্তে আস্তে গ্ৰামাৰ আহিল, গতিকে সেইবিলাক বুজাবৰ কাৰণে সি মেথমেটিক্সত, ছায়েন্সত, ছ'চিয়েল ষ্টাডিজত, ইভিএছত যেনেকে এজন এজন শিক্ষকৰ প্ৰয়োজন, ঠিক তেনেকে আৰ্ট এণ্ড ক্ৰিয়েটিভ এডুকেশ্যনৰ কাৰণেও আমাৰ বিদ্যালয়ত, যদি এখন বিদ্যালয়ত আমি ইকনমিকেলি যথেষ্ট দুৰ্বল, সেইকাৰণে আমাৰ হয়তো সম্ভৱপৰ নহ'ব পাৰে যে এখন বিদ্যালয়ত আৰ্ট টিচাৰ এজন দিব নোৱাৰোঁ। মই ভাবোঁ যে চাৰিখন বিদ্যালয়ত, এখন বিদ্যালয়ত এটা পিৰিয়ড গ'ল, তাৰ পাছৰ ওচৰৰে বিদ্যালয় এখনত দিলে, তাৰ পাছত আকৌ এখন বিদ্যালয়ত গ'ল, তাৰপাছত আৰু এখন বিদ্যালয়ত গ'ল, এদিনত অন্তত এজন টিচাৰে চাৰিখন বিদ্যালয় কাভাৰ কৰিব। আৰু আপোনাক মই কওঁ মোৰ অভিজ্ঞতাৰে, শিক্ষকজন দেখিব যে আৰ্টৰ শিক্ষকজন অহালৈকে ল'ৰা ছোৱালীবিলাকে কিন্তু ৰৈ আছে, ইভেন সিহঁতে টিফিনো নাখায়, কাৰণ সেইজনে এজন শিক্ষক, সেইজনে এটা বিষয়, সেইটো এটা বিষয় য'ত ল'ৰা ছোৱালীয়ে অন্তকৰণেৰে আত্মপ্ৰকাশ কৰাৰ এটা সুযোগ পায়, আৰু শিক্ষকজন সিহঁতৰ কাৰণে এটা বন্ধু। সেইকাৰণে অন্যান্য শিক্ষককো মই যে কথাটো কৈছো যে অকণমান কলাত্মক ধাৰণা লৈ পেলাই যদি আমাৰ যিবিলাক জটিল বিষয় আছে বা তাৰ যিবিলাক তাত্ত্বিক দিশ আছে যদি আমি সহজলভ্য কৰি অলপ কলাসুলভভাৱে শিকাব বিচাৰোঁ, দেখিব আমাৰ সমস্যাবিলাক বহু আঁতৰিব। এতিয়া যদি উপায় নাথাকে, উপায় নাই যে আমি এনেকৈ আৰ্ট টিচাৰো দিব নোৱাৰোঁ, স্কুলতো নাই, তেতিয়াহ'লেতো আমি আৰ্ট স্কুলবিলাকত পঠিয়াবই লাগিব। কেৱল আপোনালোকে আৰ্ট স্কুলত পঠাওঁতে এটা কথা চাব, যাৰ ওচৰত আপুনি আপোনাৰ শিক্ষকজনক, ছাত্ৰ বা ছাত্ৰীজনক দিছে, সেইখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীবিলাক বিশেষ সেই বিষয়ৰ ওপৰত কিমানখিনি তেওঁলোক জ্ঞান প্ৰাপ্ত, যিটো শিশু মনোবিজ্ঞান সম্বন্ধে তেওঁলোকৰ ধাৰণা কিমান, নে সেইটোৱে যে ব্লেকবোৰ্ডত কিবা এটা আঁকি দি সকলোকে কপি কৰিব দি নিৰ্দিষ্ট এটা সময়ত মূল্যায়ন কথাটো শুনক, যিজনে আপুনি এতিয়া ছায়েন্স ডিল কৰে, আপুনি ধৰক মেডিকেলৰ এজন ডাক্তৰ, আপোনাৰ পেটৰ বিষ হৈছে বা ডিঙিৰ বিষ হৈছে, আপুনি বস্তুটো ডায়গ্নছিছ কৰিব লাগিব নহয়, তাৰপিছতে আপুনি মেডিচিন দিব। ঠিক অভিজ্ঞ কলাৰী শিক্ষকজনে যদি আপুনি এইখন চাইছে আমিৰ খানৰ, তেতিয়াহ'লে সেই ল'ৰাটোক আমিৰ খানে কিদৰে মটিভেট কৰিছে, লাষ্টত যেতিয়া মাক দেউতাকে তাৰ গৰমৰ ছুটিত যাবৰ কাৰণে মাক দেউতাক আগবাঢ়ি আহিল, সি আকৌ কলাৰ এই শিক্ষকজন, মই আকৌ কৈছো যে যদি আমাৰ কলাৰ বিশেষ একোজন শিক্ষকক নিযুক্তি দিয়াৰ কাৰণে আমাৰ কিছু আৰ্থিক প্ৰব্লেম থাকে, মোৰ অন্ততঃ এটা অনুৰোধ যে যিবিলাক শিক্ষক আমি নিযুক্তি দিবলৈ গৈছোঁ তেওঁলোকৰ অকণমান হ'লেও মানে কলাত্মক কিছু এটা মনোভাৱ বা অকণমান বেছিক কনচেপ্ট যাতে তেওঁলোকৰ থাকে, এইটো মূল্যায়নটো, মূল্যায়নটো নালাগে, শিশুটো খুব ইণ্টাৰেষ্টিং নহয়। আপুনি দেখিব যে এজন, মই যিটো কথা ক'লো হা, সি দুটা পখিলা আঁকিছে আৰু তলত এটা পখিলা আঁকি পেলাই সি কাটি দিছে,
সি যেতিয়া তাৰ লগত কথা পাতিলে আমি গম পালে যে এজন হল তাৰ দেউতা আৰু এজন হল সি নিজে তাই নিজে গতিকে এইটো দেখ দেখ কথা তাৰ আত্মপ্ৰকাশৰ বহিঃপ্ৰকাশ স্বতঃস্ফূৰ্তভাৱে এই কথাখিনি প্ৰকাশ কৰিছে সেই কথাখিনি একমাত্ৰ আৰ্ট টিচাৰজনেহে বুজিব গতিকে পাহাৰ মানেই ত্ৰিভুজ নহয় দহটা ত্ৰিভুজ লগ লগালে এখন পাহাৰ কটা আমাৰ নৱগ্ৰহ পাহাৰখনটো তেনেকুৱা নহয় আমাৰ কামাখ্যা পাহাৰখনটো তেনেকুৱা নহয় আমাৰ কি কওঁ কৈছো দাৰ্জিলিং পাহাৰখনটো তেনেকুৱা নহয় গতিকে তাহাঁতক চাবলৈ দিয়ক যদি এণ্ড্ৰইড মোবাইলেৰে ফটো তুলি হা অকলে সেয়ে কপি কৰিবলৈ দিয়ে তেতিয়াহ'লে সেই কথাখিনি মনত ৰাখিব যে জ্যেষ্ঠজনক কিদৰে তেওঁ ৰেচপেক্ট কৰিব লাগে হা এটা বস্তু কেনেকে ভালকে পৰ্যবেক্ষণ কৰিব লাগে তেওঁ যি কথাখিনি ভাবি আছে সেই ভাৱখিনি স্বতঃস্ফূৰ্তভাৱে যদি বহিঃপ্ৰকাশ কৰাৰ কোনো জাগাই নাপায় কোনো নেটৱৰ্কিঙে নাপাব সি এবনৰ্মেল হ'ব গতিকে মই আকৌ কৈছো কলা শিক্ষাক অধিক গুৰুত্ব দিয়ক আৰু এটা ইণ্টিগ্ৰেটেড ছাবজেক্ট হিচাপে যিটো চৰকাৰে ইতিমধ্যে দিছে আমি প্ৰত্যেকেই যাতে আগবঢ়াই নিব পাৰোঁ কাৰণ আমি বহুত ক্ষেত্ৰত দেখা পাইছো যে এইটো কৰিবৰ কাৰণে আৰ্টৰ টিচাৰজনলৈ কিহৰ কাৰণে আৰ্টৰ টিচাৰ কিয় টু বি এ গুড গাৰ্জেন টু বি এ গুড টিচাৰ তেওঁৰ মিনিমাম কথা পৰ্যবেক্ষণ তেওঁৰ হাত ভৰিৰ যিটো জড়তা নোহোৱা হোৱা এটা সুন্দৰ বস্তু তাক পালে সংগ্ৰহ কৰাৰ যিটো প্ৰৱণতা তাৰ ধৈৰ্য তাৰপৰা শৃংখলাবোধ তাৰপিছত এটা বস্তুৰ সৈতে আনটো বস্তুৰ সম্বন্ধ বা সাদৃশ্য বেলেঞ্চ ইয়াতোতো মেটছ আছে এই কথাবিলাক কিন্তু ব্যক্তি মাত্ৰেই কিন্তু জানিব লাগিব আৰু যদি জানে তেতিয়াহ'লে অদূৰ ভৱিষ্যতে আমি এটা খুব ভাল জেনেৰেশ্যন পাম প্ৰিয় শ্ৰোতা দৰ্শক আজি আমাৰ মাজত উপস্থিত থকা মুনীন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্যদেৱৰ পৰা সমন্বিত বিষয় হিচাপে কলা শিক্ষা এই বিষয়ে আমি যথেষ্টখিনি জ্ঞান তেখেতৰ পৰা লাভ কৰিলোঁ আৰু অদূৰ ভৱিষ্যতেও আমি এই বিষয়ে আৰু কিছু কথা আদান প্ৰদান কৰিব পাৰিম বুলি আশা কৰিলোঁ আজিৰ এই বিশেষ আলোচনাৰ পৰা বিদ্যালয়সমূহতো কলা শিক্ষাৰ প্ৰয়োজনীয়তা কিমান এই বিষয়ে আমি যথেষ্টখিনি জানিবলৈ সক্ষম হ'লোঁ আৰু এই বিষয়ৰ পৰা অভিভাৱক শিক্ষক আৰু সমাজৰ অন্যান্য লোকসকল যথেষ্টখিনি উপকৃত হ'ব বুলি আমি আশা কৰিলোঁ আৰু এইখিনিতে আমি আমাৰ অনুষ্ঠানৰ মুখনি মাৰিলোঁ নমস্কাৰ।